সন্মানীয় ছাৰ বাইদেউসকল আৰু মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ইণ্ডিয়াবলৈ স্বাগতম জনাইছোঁ। এটি গুৰুত্বপূৰ্ণ খবৰ, আজি মেট্ৰিকৰ ৰিজাল্ট ঘোষণা হ'ব 10:30 বজাত। ইতিমধ্যে সকলোবোৰ কাম ৰেডি কৰা হৈছে ৰিজাল্টৰ কাৰণে, আৰু 10:30 বজালৈকে ছাত্ৰ ছাত্ৰীসকলে অপেক্ষা কৰিব লাগিব। আৰু অনলাইনৰ কাৰণে ইতিমধ্যে ৱেবছাইট মুকলি কৰি দিয়া হৈছে ৰিজাল্টৰ কাৰণে, https://sevaonline.org/result/assam.nic.in www.indiaresults.com www.results.shiksha www.assam.shiksha examatic.com www.eschools9.com assamresult.in www.jagranjaws.com www.vidyavision.com এইকেইটা ৱেবছাইটৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলে লাভ কৰিব পাৰিব নিজৰ নিজৰ ৰিজাল্ট। ইয়াৰ উপৰিও সেৱা ৰিজাল্ট নামৰ যিটো এপ আছে প্লে ষ্ট'ৰত পাই যাব, ইয়াৰ যোগেদিও ছাত্ৰ ছাত্ৰীসকলে লাভ কৰিব পাৰিব নিজৰ নিজৰ ৰিজাল্ট। আৰু ৰিজাল্টৰ PDF কপি ইতিমধ্যে প্ৰেৰণ কৰা হৈছে স্কুল বা অথৰিটিলৈ, আৰু সেই PDF কপিৰ পৰাও ছাত্ৰ ছাত্ৰীসকলে নিজৰ নিজৰ ৰিজাল্টসমূহ লাভ কৰিব পাৰিব। এতিয়া কথা হ'ল যে মেট্ৰিকৰ যি মেথছৰ পৰীক্ষা হৈছিলে, সেই মেথছৰ পৰীক্ষাত বহুতো কোৱেশ্যনৰ খেলি মেলি আছিল। তাৰ কাৰণে ছাত্ৰ ছাত্ৰীসকলে এক্সট্ৰা মাৰ্কছ লাভ কৰিব নে নাই সেইটো ৰিজাল্ট দিয়াৰ পিছতহে আমি গম পাম।